প্ৰথমতে নমস্কাৰ, মোৰ নাম কলল ৰয়, মোৰ ঘৰ ধুবুৰীৰ গৌৰীপুৰত হয় আৰু মই ঘৰতে ষ্টুডিঅ' এখন খুলি লৈছোঁ, মানে পুৰা ছাউণ্ড প্ৰুফিং প্ৰফেচনেল যিটো মানে। তো মোৰ ষ্টুডিঅ'ৰ নাম ছাউণ্ড এণ্ড পিচ। তো মই বিভিন্ন ধৰণৰ ভাষা, মানে আমাৰ ৰিজিয়নেল যিটো লেংগুৱেজ, আমাৰ কোচ ৰাজবংশী, তাৰপিছত ৰাভা, বড়ো, নেপালী, চাওতালী, অসমীয়া, বেংগলী, হিন্দী, মানে বিভিন্ন ভাষাত মিউজিক কম্প'জ কৰোঁ, মানুহৰ কাৰণে কাম কৰোঁ, নিজেও কাম কৰোঁ, নিজেও গান গাওঁ। মোৰ ইউটিউব চেনেলো আছে। তো ষ্টুডিঅ' মোৰ হ'ল 3-4 বছৰ হ'ল খোলাৰ, নতুনে 3-4 বছৰ। আৰু একদম এই লাইনত মই ক'ব গ'লে একদম বাচ্চা, নতুন। এই জগতত আপুনি মানে কেনেকৈ আহিবলগীয়া হ'ল? আগতে মই একচুৱেলি ভাৰতীয় শাস্ত্ৰীয় সংগীতত, ক্লাছিকেলত মই বিচাৰত কৰিছিলোঁ গান গাম বুলি। তো গান গাম গাম গান গানৰ গাওঁতে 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 সেই মিউজিকৰ যিটো মানে কি গীটাৰ কেনেকৈ বজায়, কীবৰ্ড পিয়ানো কেনেকৈ বজায়, ঢোল কেনেকৈ বজায়, সেইবোৰ ইচ্ছা হ'ল মোৰ। তো সেইবোৰ জানোতে জানোতে মানে জানে কম্পজিশ্যনটো, মিউজিক কম্পজিশ্যনৰ লাইনত আহি গ'লোঁ, যে গোটেইবিলাক সংগত কৰিলেহে এটা মিউজিক হয়। তো এজন গায়কে, অনলি এজন গায়কে মানে মিউজিক কৰিব নোৱাৰে। তো গায়কে অনলি গান গায় পাৰ্টিকুলাৰলি। তো মই মানে গোটেই বস্তুখিনি যেতিয়া জানিলোঁ, তেতিয়া মানে এইবোৰ ইণ্টাৰেষ্টেড হ'ল আৰু লাগি গ'লোঁ ইউটিউবত ভিডিঅ' চিডিঅ' চাই। আৰু বহুত মানুহে মোক হেল্প কৰিছে। তাৰপিছত আমাৰ সত্যদা আছে গৌৰীপুৰৰ, কাজল ছাৰ আছে, তো বহুতখিনি মোক হেল্প কৰিলে। আৰু গুৱাহাটীৰ পৰা মই বহুতখিনি জানিলোঁ। ৰিপুদাৰ নাম ল'বই লাগিব, ৰাজ ষ্টুডিঅ'ৰ, গুৱাহাটীৰ মানে নৰ্থ ইষ্টৰ নাম্বাৰ ওৱান ষ্টুডিঅ' বুলি ক'লেও ভুল নহ'ব। তাতে বহুত অসমৰ দামী দামী শিল্পীয়ে কি কৰে, তাৰ পৰা বহুতখিনি নলেজ পালোঁ, টেকনিকেল যিখিনি নলেজ পালোঁ। আমাৰ প্ৰয়াত ভূপেন উজি ছাৰৰ পৰা শিকিলোঁ বহুতখিনি। তো এনেকৈ আহিলোঁ আৰু এই জগতত। আপোনাৰ ষ্টুডিঅ'ত কেনেধৰণৰ বস্তু কাম হয়, কেনেধৰণৰ প্ৰজেক্টৰ কাম কৰে আৰু কি কি কাম বা কি কি মানে কেনেধৰণৰ? মোৰ ষ্টুডিঅ'ত একচুৱেলি কেতিয়াবা এনেকুৱা হয় যে প্ৰডিউচাৰ আহি কয় মোক যে লিৰিক্স আছে, তুমি টিউন কৰি দিবা, মিউজিক কৰি দিবা, তুমিয়ে গাবা। তেনেকুৱাও কাম হয় যে মই টিউন কৰোঁ, মিউজিক কৰোঁ, নিজেও গাই দিওঁ। আৰু এনেকুৱা কাম হয় যে ছিংগাৰে আহে যে দাদা মোৰ মিউজিক টনলি ক'ব লাগে, বনাই দিব লাগে, মই নিজে গান গাম। ছিংগাৰো নিজে আহি গান গায়। আৰু কিছুমানে একদম বিট চিট গোটেই লৈ আহে, অনলি মোৰ ইয়াতে ডাবিংটো হয়, মই মিক্সিং মাষ্টাৰিংটো কৰি দিওঁ। এইখিনি গোটেইখিনি কাম হয়। কোন কোন ঠাইৰ পৰা মানুহ আহে? মোৰ ইয়াতে বৰ্তমানলৈকে যিটো ৰিজিয়নেল, আমাৰ গোটেই নামনি অসমৰ গোটেই ডিষ্ট্ৰিক্টৰ পৰা মানুহ আহিছে। আৰু বেলেগৰ নৰ্থ বেংগল, কলকাতা, মানুহ নাহে, সেইবোৰ ডাইৰেক্ট মানে ইমেইল বা হোৱাটছআপ যোগে হয়। বাংলাদেশৰ পৰা কৰি আছোঁ দুটামান ৱেব ছিৰিজৰ কাম, তাৰপিছত নেপালৰ দুটামান কাম কৰিলোঁ, তাৰপিছত সেই আৰু মানে আছে লাহে লাহেকৈ আৰু কি মানুহে জানি আছে, শুনি আছে, ভাল লাগে, ভাল পাই আছে। আৰু কম বাজেটত যিহেতু বস্তুখিনি নতুন, যিহেতু আমি কম বাজেটত, ইমান বাজেট নাই আমাৰ, তো কম বাজেটত আমি ধুনীয়াকৈ কৰিব চেষ্টা কৰোঁ কামবোৰ। তো মানুহে ভাল পায়, সেইটোৱে মৰমত কামবিলাক দিয়ে, এইটো এক্সপেৰিমেণ্ট হিচাপে। আৰু মানুহে এবাৰ শুনি, দুবাৰ শুনি ভাল পায়, আৰু কামবোৰ পায়ে আছোঁ তেনেকৈ মানে 4 বছৰৰ পৰা। মানে ৰাইজৰ সঁহাৰি কেনেকুৱা পাই আছে? ৰাইজৰ সঁহাৰি ভাল পাইছোঁ, কেইটামান গান বহুত হিট গ'ল। আমাৰ চান্তালী গান কৰি পায়ে আছোঁ তেনেকৈ মানে 4 বছৰৰ পৰা। মানে ৰাইজৰ সঁহাৰি কেনেকুৱা পাই আছে? ৰাইজৰ সঁহাৰি ভাল পাইছোঁ, কেইটামান গান বহুত হিট গ'ল। আমাৰ চান্তালী গান কৰিলোঁ, কোচ ৰাজবংশী, বহুত কেইটা গান হিট হ'ল। আৰু ৰিচেণ্টলি জুবিনদাৰ কাৰণেও কাম কৰিলোঁ, অসমীয়া বেংগলী কৰিলোঁ, কোচ ৰাজবংশী গান জুবিনদাৰ কাৰণে কৰিলোঁ, বন্ধুৰে তুইয়া এনা ফিল্মৰ, কোচ ৰাজবংশী ফিল্ম বিশ্বজিতৰ ডাইৰেকশ্যনত কৰা। তাৰপিছত আমাৰ শ্ৰীমন্ত শিখৰ দাদাৰ কাৰণেও কৰিলোঁ এটা কাম, বিহুসুৰীয়া গীত কৰিলোঁ। সুবাসনা দত্ত বাৰ কাৰণে কৰিলোঁ বিহুসুৰীয়া গীত। তো ৰাইজে ভাল পাইছে যে নতুন ল'ৰা, নতুন কি একদম বাচ্চা এটা ল'ৰা ইমান ধুনীয়া কাম কৰি আছে, ৰাইজে ভালেই কৈছে মোক, মানে সেইটো ভাল লাগিছে। আপুনি কৈছে জুবিনদাৰ লগত কাম কৰিছে বা জুবিনদাৰ লগত এটা গীত এটা পৰিৱেশন কৰিছে, কি মানে ক'ব নেকি অলপ এইটো গীতটো? এইটো গীতটো একচুৱেলি গানটো গাব লাগে, গানটো মই মিউজিকহে কৰিছিলোঁ, জুবিনদাৰ গাইছে। আচ্ছা ঠিক আছে, দুইলাইন গাইছোঁ। বন্ধুৰে তুই আইনা কোনো এক ভাটি বেলাত, মন যায় কাটের সময় মাথা রাখিয়া তোর কোলাত। এটুকু আছিল গানটো, এইটো মিউজিক কৰিছিল মই, জুবিনদাৰ গাইছিল, খুব ধুনীয়া গাইছিল একদম। আৰু বহুতখিনি শিকিব পাৰিছোঁ জুবিনদাৰ পৰা। আপুনি নিজে গোৱা গান এটা গাই দিব নেকি? ঠিক আছে, মোৰ নিজে কোচ ৰাজবংশী গান বেছিকৈ গাওঁ, তো নিজৰ কম্পজিশ্যন, কন্দৰ্পৰ লিৰিক্সটো লিখিছে। বাউ দিয়া মন আজি তোকে যে চাই, বুঝিয়া মন মোর বুঝি না পায়। বাউ দিয়া মন আজি তোকে যে চাই, বুঝিয়া মন মোর বুঝি না পায়। তুলিকাত ফুটি উঠে রে তোর মুখ না রে, তুলিকাত ফুটি উঠে রে তোর মুখ না রে। এনে
শেষত কি ক'ব মানে উঠি অহা যুৱ প্ৰজন্ম উঠি অহা যুৱক প্ৰজন্মক মই নিজে উঠি আহিছোঁ যেনিবা কিন্তু যিবোৰ সমসাময়িক আছে মোৰ বন্ধু বা মোৰ ভাই ভণ্টিহঁত আছে সংগীতটো ভালকৈ শিকিব লাগে চৰ্চা কৰিব লাগে সেইখন সংগীতটো সাগৰ এখন মানে ভালকৈ চৰ্চা কৰি ভালকৈ গাই যদি ভাল হয় মানে এইটো এইটো মানে এইটো নহয় আজিকালি কাৰণ ডিজিটেল হৈছে আজিকালি এনেকুৱা নহয় যে আমি ধুবুৰী ডিষ্ট্ৰিক্টৰ কাৰণে আমি পিছুৱাই থাকিম এনেকুৱা নহয় যদি টেলেণ্ট আছে যদি ভালকৈ শিকে চৰ্চা কৰে গোটেই ৱৰ্ল্ডত গোটেই পৃথিৱীতে আমাক চাব মানুহে সেইটোৱে প্ৰচেষ্টা আমাৰ মোৰ ষ্টুডিঅ'ৰ পৰা যিখিনি নৱপ্ৰজন্ম বা যিখিনি মোৰ বয়সীয়াল কাম কৰি আছোঁ আমি একেলগে আমাৰ এটাই মটিভ যে পইচা পাতিৰ কথা পিছত আগত আমি কামটো ভালকৈ কৰিব লাগে যিটো এটা আজিকালি কাৰণ ভাষালৈ আজিকালি কোনো বেৰিকেড নাই ইণ্টাৰনেশ্যনেলি এনেকুৱা গানো হিট হৈছে যিটো আমি বুজি নাপাওঁ বহুত গান এনেকুৱা আছে আমি বুজি নাপাওঁ ভাষা কিন্তু হিট হৈছে বহুত তো তেনেকুৱাই কথা যে ভালকৈ সংগীত শিকি কিনে ইউটিউব চেনেলটো আজিকালি চবেই খোলে ইউটিউব চেনেলত এৰিলে হ'ল আৰু মোৰ যদি মিউজিক কম্প'জ কৰিব লাগে আহিলে হ'ল মই একদম বঢ়িয়াকৈ মিউজিক কম্প'জ কৰি দিম তাকে কৈছোঁ যিসকলে আহিব বিচাৰে লোকেশ্যনটো কৈ দিব নেকি মোৰ লোকেশ্যনটো ধুবুৰী ডিষ্ট্ৰিক্টৰ আমাৰ গৌৰীপুৰৰ লাওখোৱাৰ পাৰ নিয়াৰ ৱাটাৰ ছাপ্লাই অফিচ আৰু নাম্বাৰটো দিয়া থাকিব মোক কণ্টেক্ট কৰিলে হ'ল মই লাইভ লোকেশ্যনটো দি দিম